আপুনি চাই আছে মিডডে 18। আজি কোকৰাঝাৰত ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠক বিটিচি সচিবালয়ত অনুষ্ঠিত হ'ব। এই বৈঠক আৰু কেবিনেটৰ পূৰ্বে আজি পুৱাৰ ভাগতে কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ সমাধিত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে মুখ্যমন্ত্ৰী। বডুফাৰ বাসগৃহতো উপস্থিত হয়। বড়োলেণ্ড ষ্টাফ কলেজ উদ্বোধন মুখ্যমন্ত্ৰীৰ, লগতে বুজ ললে নিৰ্মীয়মান মেডিকেল কলেজৰ অগ্ৰগতি। বিটিচি সচিবালয়ত ভিচিডিচিৰ কাৰ্যালয়ৰ লগতে কাৰ্যবাহী সদস্য এম চি এল এৰ কাৰ্যালয়ৰ আধাৰশিলাও স্থাপন কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰথমবাৰৰ বাবে কোকৰাঝাৰত এয়া কেবিনেট বৈঠক আৰু যাৰ বাবে জল্পনা কল্পনা যথেষ্ট বৃদ্ধি পাইছে কোকৰাঝাৰবাসীৰ মাজত। বিটিচি সচিবালয়ত এই মুহূৰ্তত কেবিনেট বৈঠকত মিলিত হ'ব কেবিনেট মন্ত্ৰীসকল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে আমি দৃশ্য দেখুৱাইছো। ইতিমধ্যে বিটিচি সচিবালয়ত প্ৰৱেশ কৰিছে কেবিনেট মন্ত্ৰীসকল। আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। বিজু, আমি সংযুক্ত হ'ম আমাৰ জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকাৰ সৈতে। কিন্তু এইখিনি মুহূৰ্তত পোনপটীয়া দৃশ্য, পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াইছোঁ। প্ৰত্যেকগৰাকী কেবিনেট মন্ত্ৰী ইতিমধ্যে বিটিচি সচিবালয়ত প্ৰৱেশ কৰিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে কেবিনেট বৈঠকত মিলিত হ'ব। বহু চৰ্চিত এই কেবিনেট গুৱাহাটীৰ বাহিৰত পুনৰ এবাৰ কেবিনেটৰ আয়োজন কৰা হৈছে। এইবাৰ হৈছে কোকৰাঝাৰ আৰু প্ৰথমবাৰৰ বাবে কোকৰাঝাৰত এই কেবিনেট বৈঠকৰ আয়োজন কৰাত যথেষ্ট উৎফুল্লিত হৈ পৰিছে কোকৰাঝাৰবাসী। বিটিআৰ প্ৰশাসনো যথেষ্ট উৎফুল্লিত হৈছে আৰু আজিৰ এই কেবিনেটে কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰাৰ সম্ভাৱনা আছে কোকৰাঝাৰৰ উন্নয়নৰ বাবে। আৰু এক প্ৰকাৰ উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে কেবিনেট বৈঠক উপলক্ষে কোকৰাঝাৰত। আৰু ইফালে 31 মাৰ্চৰ দিনটো ছাত্ৰ দিৱস হিচাপে পালন কৰিব ৰাজ্য চৰকাৰে। বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিনটো ৰাজ্যজুৰি ছাত্ৰ দিৱস হিচাপে পালন কৰাৰ কথা আজি ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এপছুৰ দীৰ্ঘদিনীয়া দাবী মানি লৈ কোকৰাঝাৰত এই কথা ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। 10 লাখ টকাৰে সমাধিস্থলৰ উন্নয়ন কৰা হ'ব। 5 লাখ টকা পূৰ্বেই ঘোষণা কৰিছিল ৰাজ্য চৰকাৰে। 2 লাখ টকা দিব বিটিচি প্ৰশাসনে আৰু 3 লাখ টকাসহ মুঠ 10 লাখ টকাৰ ঘোষণা কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে। আজি অসম চৰকাৰে সিদ্ধান্ত লৈছে যে বডুফা উপেন্দ্ৰনাথ ব্ৰহ্মৰ জন্মদিনটো অৰ্থাৎ 31 মাৰ্চ তাৰিখটো আমি অসমত সদায়ে ছাত্ৰ দিৱস হিচাপে পালন কৰিম। ই নিখিল বড়ো ছাত্ৰ সন্থাৰ এটা দীৰ্ঘদিনৰ দাবী আছিলে, তাক আজি মই আনুষ্ঠানিকভাৱে পূৰণ কৰিবলৈ পাই গৌৰৱ অনুভৱ।